Good morning, friends. মই গৰাংগ আপোনালোকে বহুতে চিনি নাপায়, খুব কম সংখ্যকে চিনি পায়। আৰু মোৰ ঘৰ বহুতে নাজানে, সোধে বহুতে। আৰু এইটো মোৰ লাইফৰ ফাৰ্ষ্ট ব্লগ, আজি এটা বিশেষ দিন, সেইটো কাৰণে ব্লগটো ষ্টাৰ্ট কৰিলোঁ। আৰু মোৰ সপোন আছিল যে যিদিনা মই ফাৰ্ষ্ট ব্লগ বনাম সেইদিনা যাতে এটা স্পেচিয়েল কিবা থাকে। আৰু আজিৰ গোটেই ব্লগটোৰ ছাৰপ্ৰাইজটো হৈছে মা পাবলৈ। হয়, কি ছাৰপ্ৰাইজ হয় মই লাহেকৈ জনাম আৰু, স্পেচিয়েলি মা পাপা আৰু আপোনালোকৰ কাৰণে, যিহেতু আপোনালোকৰ মৰম আশীৰ্বাদ পাই সেই সংগীতৰ পতাখনে খোজ দিছোঁ। দেৰি নকৰোঁ, স্কিপ নকৰোঁ, ভিডিঅ'টো ফাৰ্ষ্ট ব্লগ আপোনালোকে কণ্টিনিউ চাই থাকক। মুখখন ধুওঁ, আজি এইটো সোমবাৰ আৰু শাওন মাহটো সদায় মানো, শিৱ পূজা দিওঁ ধুনীয়াকৈ, তাৰপিছত আমি লৈ যাওঁ আপোনালোকক। বলক, এইটো মোৰ ভাগিনটো আছে, হেল্ল' গুইটিয়া, হেল্ল' গুইটিয়া, হেল্ল' গুইটিয়া, গুড মৰ্ণিং, গুড মৰ্ণিং। গতিকে বলক, আমি ধুনীয়াকৈ গা পা ধুই ধুনীয়া মন্দিৰত, শিৱ মন্দিৰ যাওঁ, পূজা ভাগ দিওঁ, তাৰপিছত আপোনালোকক লৈ যাম। মা পাপা যায় নে যে নাজানো, কিন্তু মই কৈ আছোঁ যে ওলাওক মোৰ সৈতে, তাতে তেওঁলোকক ছাৰপ্ৰাইজ দিম, নহ'লে ঘৰতে দিমহি। আপোনালোকে কিন্তু গুচি নাযাব দেই, সকলোকে বাই বাই দি দিয়া, আমাৰ ঘৰটো আকৌ এবাৰ দেখাই দিছোঁ, চাওক কেনেকুৱা লাগিছে। কওকচোন বাই বাই দিয়া, বোলো আমি লগ পাই আছোঁ। মহাদেৱৰ আশীষ লৈ আহিলোঁ হাগৰিকা। আজি পাপা মালে ছাৰপ্ৰাইজটো কেনেকুৱা আছে এতিয়া নকওঁ ন? আশীৰ্বাদ কৰিব। আমি মোৰ এইখন পাৰ্মানেণ্ট যিখন বাচন্তি হয় এইখন মই গুৱাহাটীৰ পৰা আহিলে লৈ আহোঁ। এখন দেই এক্টিভাখন মই দেখাই দিছোঁ আজি প্ৰথম, এইখন এইখন লৈ আমি দুয়ো গৈ আছোঁ। ক'ত গৈ আছোঁ? আমি গৈ পাই দেখাই আছোঁ ধুনীয়াকৈ। হেলমেটটো দিয়া, এতিয়া আমি দুয়ো ৰেডি, বলক আমাৰ সৈতে। বাবাৰ আশীষ লৈ আহি আছোঁ আমাৰ সৈতে, বলক একেলগে, বলক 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 বলক, ৰৈ নাথাকোঁ, বলক একেলগে, বলক দেখাই আছোঁ, বলক। ফাইনেলি কিয়া আহি পাই গ'লো, কি ভাবা যায় কি লোৱা যায় সেইটো আমি পাছত জনাই আছোঁ। আমাৰ অকণমান কাম চলি আছে, চাইন বাগেৰে, আৰু আমি পে'মেণ্ট দিব আছিলোঁ অলপমান কদিন আছে। আপুনি কি ক'ব লোৱা, ফোনটো ধৰি লওক, মই চাইন কৰিলোঁ। দাদাক এতিয়া ডকুমেণ্টছৰ কামখিনি কৰাই দি আছোঁ, আৰু আপোনালোকে যদি ভৱিষ্যতে কেতিয়াবা গাড়ী লয় মোৰ ওচৰত আহিব, দাদাৰ নিচিনাকৈ আপোনালোকক খুব ট্ৰিটমেণ্ট, ভাল ট্ৰিটমেণ্ট দিম। ফেমিলি মেম্বাৰ আৰু হয়, মোৰ নাম, মোৰ ফোন নম্বৰটো হৈছে 6002438487, আৰু মোৰ নামটো প্ৰদ্যুম্ন বৰা। আপোনালোকে ইন ফিউচাৰ যদি কেতিয়াবা গাড়ী লয় আহিব। আৰু ইয়াত কিমান ডিষ্টাৰ্ব হ'ল, কিমান কফি খালো কোৱা আহিব। দাদা আমাৰ লগত একদম ফেমিলি মেম্বাৰ নিচিনা আছে। এনেকুৱা কাষ্টমাৰ পাইছেনে কোৱা হ'ল? আৰু যে মোৰ ছিষ্টাৰ আছে, ছিষ্টাৰ ক'ব তো আমাৰ হৈছে আৰু অলপ অলপ, চাইন বাগেৰে এইবোৰ চলি আছে, সকলোখিনি কাম হৈ গৈছে। এতিয়া সোমোৱা মটৰ্ছ আছে, আৰু মই মোৰ ভিনদেউক পাপাক লৈ আহিব দিছোঁ। পাপাই যিহেতু গম নাপায় কি গাড়ী কি কথা, তো গোটেই পাপা হওক, তাৰপিছত মাইনা পাপালৈ ৰৈ আছে আৰু পাপা আহি পাই গ'ল। এতিয়া আহক আমি বস্তুটো এবাৰ চাওঁ, ৰঙা কাপোৰখনৰ পৰা কিনো আছে, আহক আহক সকলোৱে একেলগে।
তো ফ্রেন্ডস মাই নিউ কিয়া কারেন্টস বিন্দু আহিছে, বিন্দু আজি বহুত হেপি। আও পাপা এইফালে মোৰ গুণগুণ ভাগিনটো আছে, কি কওঁ আৰু আজি, থেংকস গড। এই এক বছৰ আগতে বুক কৰিলোঁ, আকৌ কেনচেল কৰিলোঁ, চনেট আছিল কিন্তু বেছি ভাল হ'ল। চন্দাই এইটো কথা বুজি পালে যে মোক 7-seater গাড়ী এখনে দৰকাৰ, যিহেতু মই অনুষ্ঠান কৰি ফুৰোঁ। আৰু একমাত্ৰ কিন্তু ফাৰ্ষ্ট পোৱা মানুহজন হৈছে, মানে কাৰেণ্ট চলাই অহাৰ মানুহজন হৈছে চন্দন নাথ। কি কোৱা চন্দন? ভাল পাবা, বহুত ভাল পাবা, বহুত ভাল গাড়ী হয়, বহুত হাইয়েষ্ট চেল কৰি আছো। থেংক ইউ, বহুত ভাল পাবা, বহুত বঢ়িয়া গাড়ী। থেংকস এ লট ব্ৰাদাৰ, পাৰ্টিটো হৈ আছে এতিয়া লাহে লাহে। গাইজ ফাইনেলি কিয়া ষ্টেৰিং অন, মই কপুলৰ অধীন আছিলে, দিছ অন মাই কিয়া কাৰেণ্টছ। আৰু এইটো একমাত্ৰ আপোনালোকৰ মৰম আশীৰ্বাদৰ কাৰণে সম্ভৱ হৈছে। একটিভা লৈ আহিছিলোঁ, একটিভাখন তাতে আছে, আনিবগৈ লাগিব, মানে শ্ব'ৰুমৰ ফ্ৰণ্টতে আছে। অ' মাই গড, ইটছ লাইক ড্ৰিম ফৰ মি। আৰু মই কেতিয়াও কল্পনা কৰা নাছিলোঁ যে মই একটিভাখন চলাই চলাৰেঞ্চখন ল'ব পাৰিম। আৰু এই স্পেচিয়েলি গাড়ীখন লোৱাৰ এটা ৰিজন আছে যে ইয়াতে 6টা এয়াৰবেগ আছে, একদম কিয়াৰ বেষ্ট মডেলৰ পৰা টপ মডেললৈকে, আৰু 4টা ডিস্ক ব্ৰেকচ প্লাছ হিল এচিষ্ট, হিল হ'ল, গোটেইখিনি আছে ছেফটিত। প্ৰত্যেকৰ জীৱনত কিছুমান প্ৰতিজ্ঞা থাকে, মোৰো আছিলে এটা প্ৰতিজ্ঞা যে যিদিনা নিজে ইনকাম কৰি এখন বাহন ল'ব পাৰিম, এখন গাড়ী ল'ব পাৰিম, তেতিয়াহে হাত দিম ষ্টেৰিঙত। যদিও মই শিকিছিলোঁ আগতে, বহুত আগতে মই ড্ৰাইভিং স্কুলত শিকিছিলোঁ, আৰু তেতিয়াৰ পৰা মই কেতিয়াও হাত দিয়া নাই। আৰু আকৌ চেষ্টা কৰিছোঁ, ভয়ো লাগিছে কাৰণ 7-seater গাড়ী, MUV গাড়ী কেতিয়াও হাত দিয়া নাছিলোঁ। সপোন আৰু লক্ষ্য যদি স্থিৰ হ'ব আৰু সেইমতে যদি ডেডিকেটলি কাম কৰা যায়, সফল হ'বাই। শহীদ মনবৰনাথ মজলীয়া বিদ্যালয়, এইখন স্কুলত মই প্ৰাথমিক শিক্ষা সম্পূৰ্ণ কৰিছিলোঁ। তাৰপিছত খেলি আছে এতিয়া, খেলি আছে এতিয়া। তাৰপিছত নগাঁও গভ বয়জত পঢ়িলোঁ, বেবিজা পণ্ডিত কনকমাত পঢ়িলোঁ, তাৰপৰা মেট্ৰিক পাছ কৰিলোঁ। তাৰপিছত নগাঁও কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰী কৰিলোঁ, কৰাৰ পিছতে চাউণ্ড ইঞ্জিনিয়াৰিং কৰিলোঁ ডক্টৰ ভূপেন হাজৰিকাৰ ৰিজনেল গভ ফিল্ড মেথমেটিক্স ইনষ্টিটিউটৰ পৰা। এইটোৰ নাই পাই গ'লহি লাহেকৈ, আৰু বেছি দেৰিও কৰিব নোৱাৰিম ঘৰত, এইভাগো শিৱ মন্দিৰ। ঘৰৰ পৰা ওলাই আকৌ গুৱাহাটী আহিব লাগিব, জুবিন দাক যিহেতু দেখুওৱা নহ'ল গাড়ীখন, দাদাৰ আশীৰ্বাদটো লৈ লওঁ। তাৰপিছত বেছি ভাল লাগিব, ঘৰ পাই গ'লো গাইজ। বলক ধুনীয়াকৈ মাহঁতক দেখাওঁ, পূজা চূজা দিয়াই লওঁ, তাৰপিছত মিঠাই খাই গুৱাহাটী মাহ পতা বন্ধুসকল। আচলতে কি জানেনে, বহুত প্ৰব্লেম আছে অনুষ্ঠানবোৰ, মানে গাড়ীতে যিমান গাল টোকা যায় শিকোৱে নহয় আৰু, কি ক'ম এইবাৰ তিনিখন গাড়ী, গতিকে নিজৰখন হ'লে এটলিষ্ট ফিমেল ছিংগাৰজনী হওক বা দুজন মিউজিচিয়ান লৈ যাব পাৰিম, লাগেজবোৰ ধুনীয়াকৈ যাব, বা দুখন গাড়ী এক্সট্ৰা লৈ গ'লে মই শুয়ো যাব পাৰিম ছিটবোৰ পেলাই। এয়া বহুত দিনৰ আশা আৰু বহুত দিনৰ এটা মানে অভাৱ এটা পূৰ হ'ল আৰু আজি, এতিয়া দিয়া মা ধুনীয়া পূজাটো কৰিব। বন্ধুসকল এবাৰ গাড়ীখন চাই লওঁ ন, ভিতৰখন বৰ ধুনীয়া বাৰু, পাছত চাওঁ আমি। এই লগাওঁতে বহুত যায় ন আজিকালি এচেচৰিজ প্ৰতি, হেড লেম্প কো, মায়ে ধুনীয়াকৈ পূজাটো দিছে, যে বিশ্বকৰ্মা যে বিশ্বকৰ্মা যে বিশ্বকৰ্মা। টেম্পোৰ এটা গেৰেজ বনোৱা হৈছে, টিং আৰু তলত ইটা,
অলপ দিনৰ কাৰণে এইটো গাড়ীখন মই লৈ যাম গুৱাহাটী আজি। আৰু এতিয়া ওচৰ চুবুৰীয়া মানুহ আহিছে বহুত, তেওঁলোকক চাহ মিঠাই খুৱাই লওঁ। তাৰপিছত লৈ গৈ আছোঁ মই স্পেচিয়েলি মোৰ গুৰুদেৱৰ ওচৰত, সকলোৱে জানে নিশ্চয়, সেইটো এটা বুম ছাৰপ্ৰাইজ নেক্সট টু ব্লগত দি আছোঁ। আপোনালোকে চাই থাকক, ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক। এটা ডাঙৰ মস্ত এটা ছাৰপ্ৰাইজ লৈ আহিছোঁ জুবিনদাৰ সৈতে নেক্সট ব্লগলৈ। থেংক ইউ উইথ লটছ অফ লাভ, থেংক ইউ। গাড়ীখন মই ইয়াৰ পৰা এবাৰ সম্পূৰ্ণকৈ দেখাইছোঁ আপোনালোকক, কেনেকুৱা লাগিছে জনাব। আৰু গাড়ীখনৰ নাম কিবা স্পেচিয়েলি আপোনালোকে যদি দিব মোক ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত জনাওক। থেংক ইউ, বেছি দেৰি নকৰোঁ, গুৱাহাটী ওলাই আছোঁ এতিয়া, বলক।